প্ৰথম বেঞ্চত বহা ছোৱালীজনী তোমাক ভাল পাওঁ। তোমাৰ কাজলখনা দুচকুত ভাহে জনকৰ নিবিড় সপোন। তোমাৰ সেই মিচিকীয়া হাঁহিটি দেখিলে মোৰ মনৰ মৰহা ফুলজোপা ফুলিব ধৰে। তোমাৰ পৰাই সুবাস ধাৰত লৈ যেন গোলাপৰ কলিতেও আমোল মোলায়। তোমাৰ হাতৰ যাদুকৰী স্পৰ্শেৰে যেন কপৌ ফুলপাহো আকৌ বসন্তলৈ গতি কৰে। লগৰ কেইজনীৰ লগত তোমাৰ সেই খিলখিলীয়া হাঁহিটিত মুগ্ধময় হৈ পৰে স্কুল কেম্পাছ। চৌহদত থকা আহঁত গছডালেও যেন ৰৈ আছে তোমাৰ সান্নিধ্যত এপলক জিৰণি ল'বলৈ। তোমাৰ এটি মিঠা হাঁহি, সেই লাজুক চাৱনিটোতে যেন স্তব্ধ হৈ পৰে প্ৰকৃতি। যেন ভগৱানে তোমাৰেই হৃদয়ৰ কোনোবাটো কবিতা পঢ়ি সৃষ্টি কৰিছিল মৰম নামৰ সুবাসিত শব্দটিৰ। জুবিন গাৰ্গৰ পাখি, আনি যোৱা বাটে নোযোৱা ছোৱালীজনী, মায়াবিনী, নিয়ৰেৰে ফুল আদি গীতবোৰে তোমাৰ পৰশত জীপাল হৈ মোৰ হিয়াত দিয়া এক নতুন ৰূপ। তুমি যেতিয়া আকাশৰ পিনে চাই অপেক্ষা কৰা কিনকিনীয়া বৰষুণ জাকৰ, মই তেতিয়া তোমাৰ চকুজুৰিৰে নদী হৈ বৈ যাওঁ। তোমাৰ বাবে ব্যস্ত হৈ পৰে হাইস্কুলৰ সকলোবোৰ মৰম ভাল পোৱা। প্ৰতিটো স্নিগ্ধ পুৱাই যেন দি যায় তুমি অহাৰ বাতৰি। মোবাইলত যেতিয়া তোমাৰ ফটোখন চাওঁ, নাজানো কিয় উজ্জ্বলতা যেন নিজে নিজে বাঢ়ি যায়। হয়তোবা মোবাইলৰ ছফ্টৱেৰবোৰেও হাৰ মানিছিল তোমাৰ সেই উজ্জ্বল নিৰ্ভেজাল চকুজুৰিৰ সন্মুখত। বা হয়তো মোবাইলৰ স্ক্ৰীণখনিয়ে আকৌ এবাৰ তোমাৰ মুখখনিক হিয়া জোৰাই চোৱাৰ বেকুলতাত হঠাৎ যেন বঢ়াই দিয়ে ব্ৰাইটনেছ লেভেল। মাজে মাজে পিছলৈ চাবাচোন, কলম মুখত লৈ মনত কবিতা লিখি সেই শেষৰ বেঞ্চতে ৰৈ আছোঁ। এবাৰ ঘূৰি চোৱা, প্ৰথম বেঞ্চত বহা ছোৱালীজনী তোমাক ভাল পাওঁ।